নমস্কাৰ, স্বাগতম জনাইছোঁ আপোনালোক সকলোকেই আমাৰ এই স্মাৰ্টিন আসাম ইউটিউব চেনেলটোলৈ। আজিৰ এই ভিডিঅ'টোত আমি DLED এণ্ট্ৰেন্স এক্সাম টেষ্ট 2020ৰ সম্পূৰ্ণ চিলেবাছখন আলোচনা কৰিম। আৰু এই চেনেলটোৰ জৰিয়তে আমি আগন্তুক দিনবোৰত DLED এণ্ট্ৰেন্স এক্সাম টেষ্টৰ বাবে পাঠ্য তালিকা অনুসৰি সকলোবোৰ বিষয়ে আলোচনা কৰিবলৈ চেষ্টা কৰিম। গতিকে আপোনালোকে যদি এই চেনেলটো এতিয়াও ছাবস্ক্রাইব কৰা নাই তেন্তে চেনেলটো ছাবস্ক্রাইব কৰি লওক আৰু কাষতে থকা বেল আইকনটো দবাই দিয়ক। DLED এণ্ট্ৰেন্স এক্সামৰ ৰুলছ এণ্ড ৰেগুলেশ্যন আৰু চিলেবাছ সময় এনেধৰণৰ। এক্সামিনেশ্যনৰ ডিউৰেশ্যন থাকিব 2 ঘণ্টা। মোড অফ এক্সামিনেশ্যন পেন পেপাৰ বেছড, নাম্বাৰ অফ কুৱেশ্যন 100 টোটেল কুৱেশ্যন, টাইপ অফ কুৱেশ্যন অল দ্য কুৱেশ্যন আৰ মাল্টিপুল চইচ ইন নেচাৰ। ছেকশ্যন থাকিব দি আদাৰ 2 ছেকশ্যন ইন পেড 2020। মাৰ্কিং ছিষ্টেম, দ্য পাৰফৰ্মেঞ্চ অফ দ্য কেণ্ডিডেট শ্বেল বি ইভলুটেড বট অন দ্য বেচিক অফ কাৰেক্ট এণ্ড ইনকাৰেক্ট ৰেছপঞ্চ ইন ৰেকৰ্ড অন দ্য অ'মাৰ শ্বীট। ফৰ এভৰি ইনকাৰেক্ট ৰেছপঞ্চ 0.25 মাৰ্কছ শ্বেল বি ডিডাক্টেড ফ্ৰম দ্য টোটেল মাৰ্কছ ছিকিউৰ্ড বাই দ্য কেণ্ডিডেট ফৰ কাৰেক্ট ৰেছপঞ্চ। ইয়াত এইটো কৈছে আপোনালোকে শুদ্ধ উত্তৰৰ বাবে 1 নম্বৰ পাব আৰু অশুদ্ধ উত্তৰৰ বাবে আপোনালোকৰ 0.25 মাৰ্কছ মাইনাছ যাব আৰু টোটেল মাৰ্কছ থাকিব এক্সামিনেশ্যনৰ 100 মাৰ্ক। ওৱানত আপোনালোকৰ 40 মাৰ্ক আহিব। ইয়াত ছাবজেক্ট ইনক্লুড হ'ব জেনেৰেল ইংলিছ 10 মাৰ্ক, জেনেৰেল নলেজ 10 মাৰ্কছ, ৰিজনিং 10 মাৰ্কছ এণ্ড ইডুকেশ্যন 10 মাৰ্কছ। জেনেৰেল ইংলিছত লাগিব ভকেবুলাৰী, টেন্স, ভাৰ্বছ প্ৰিপাৰেশ্যন, কম্প্ৰিহেনশ্যন, ভইচ চেঞ্জ, নেৰেশ্যন, এডভাৰ্বছ, চিনটমছ এণ্ড এনাটমছ। নেক্সট জেনেৰেল নলেজত লাগিব কাৰেণ্ট এফেয়াৰ্ছ, হু ইজ হু, এব্ৰিভিয়েশ্যন, কনষ্টিটিউশ্যন অফ ইণ্ডিয়া, হিষ্ট্ৰী অফ আসাম, ইনভেষ্টিগেশ্যন এণ্ড ডিস্কভাৰ্ছ, স্পৰ্টছ, আৰ্ট এণ্ড কালচাৰ, এভৰিডে ছায়েন্স, ৱৰ্ল্ড অৰ্গেনাইজেশ্যন, জিঅ'গ্ৰাফি অফ ইণ্ডিয়া, এডুকেশ্যনেল কমিশ্যন এণ্ড কমিটিজ, নিউ এডুকেশ্যনেল ইনটিভছ, এডুকেশ্যনেল অৰ্গেনাইজেশ্যন। নেক্সট ৰিজনিঙত লাগিব লজিকেল এণ্ড এনালাইটিকেল ৰিজনিং পেটাৰ্ণ এটচেট্ৰা। নেক্সট এডুকেশ্যনত লাগিব টিচিং লাৰ্ণিং প্ৰ'ছ, ইণ্ডিভিজুৱেল ডিফাৰেঞ্চ, লাৰ্ণিং এছেছমেণ্ট, ইভলুশ্যন, ৰুল ফাংচন এণ্ড কোৱালিটি অফ টিচাৰ, প্ৰিন্সিপুল এণ্ড মেক্সিমছ অফ টিচিং এটচেট্ৰা। ছেকশ্যন 2 আহিব 60 মাৰ্কছ। ইয়াত ছাবজেক্ট ইনক্লুড হ'ব জেনেৰেল মেথমেটিক্স 15 মাৰ্কছ, মাৰ্কছ জেনেৰেল ছায়েন্স এণ্ড EVS 15 মাৰ্কছ, মাৰ্কছ ছ'চিয়েল ছায়েন্স 15 মাৰ্কছ, মাৰ্কছ লেংগুৱেজ এছামিছ অব্লিক বাংলা অব্লিক বড়ো 15 মাৰ্কছ। মেথমেটিক্সত আপোনালোকক লাগিব নাম্বাৰছ, ফ্ৰেকশ্যন, পাৰ্চেণ্টেজ, মানি, জিঅ'মেট্ৰি, মিজাৰমেণ্ট, ডাটা হেণ্ডেলিং, স্কুৱেৰ এণ্ড স্কুৱেৰ ৰুট, ৰেচিঅ' এণ্ড প্ৰপৰশ্যন, ছিম্পলি এলজাব্ৰিক ইকুৱেশ্যন। ছায়েন্স এণ্ড এনভাইৰমেণ্টেল ছায়েন্সত লাগিব নেচাৰেল এণ্ড ছ'চিয়েল এনভাইৰমেণ্ট, ফেক্টৰ্ছ ইনফ্লুৱেঞ্চিং এনভাইৰমেণ্ট, কেজেছ অফ এনভাইৰমেণ্টেল ডিগ্ৰেডেশ্যন, বায়'ডাইভাৰ্চিটি, এনভাইৰমেণ্টেল ইছ্যু, এনভাইৰমেণ্টেল প্ৰটেকশ্যন, ডিফাৰেণ্ট ষ্টেট এণ্ড কেৰেক্টাৰিষ্টিক্স অফ মেটাৰ, ফিজিকেল এণ্ড কেমিকেল ছেন্স, কেমিকেল ৰিয়েকশ্যন, ফ'ৰ্চ, এনাৰ্জি, মোশ্যন, চেল, প্লেণ্ট এণ্ড এনিমেল চেল ষ্ট্ৰাকচাৰ, এডাপ্টেশ্যন এণ্ড প্লেণ্ট, ৰিপ্ৰডাকশ্যন এণ্ড প্লেণ্টছ, মাইক্ৰ' অৰ্গেনিজিম, হিট এণ্ড টেম্পাৰেচাৰ, মিজাৰমেণ্ট অফ টেম্পাৰেচাৰ, এচিড, বেছ এণ্ড শ্লেট, লাইট এণ্ড ৰিফ্লেকশ্যন, ৱেডাৰ এণ্ড ক্লাইমেট, ৰিস্পিৰেশ্যন এণ্ড অৰ্গেনাইজেশ্যন এণ্ড ইন প্লেটছ। ছায়েন্সত লাগিব নেচাৰেল এণ্ড হিউমেন ৰিচোৰ্চ, এটমছফিয়াৰ এণ্ড ইটছ ডিফাৰেণ্ট লেয়াৰছ, ফ্ৰীডম মুভমেণ্ট অফ ইণ্ডিয়া এণ্ড ৰুল অফ ইণ্ডিয়া, কনষ্টিটিউশ্যন অফ ইণ্ডিয়া এণ্ড ইটছ ইম্পৰ্টেঞ্চ, ডেমক্ৰেচি এণ্ড ইটছ প্ৰিন্সিপলছ, ৰাইজ এণ্ড ফেল অফ আহোম কিংডম, এনচিয়েণ্ট আৰ্বান চিভিলাইজেশ্যন, গভৰ্ণমেণ্ট ষ্টেট এণ্ড চেণ্ট্ৰেল, এগ্ৰিকালচাৰ এণ্ড ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট, ইণ্ডিয়া আফটাৰ ইণ্ডিপেণ্ডেঞ্চ এণ্ড ডিউৰিং ইষ্ট ইণ্ডিয়া কোম্পানী, কণ্ট্ৰিবিউশ্যন অফ মেডিফিয়েল এডমিনিষ্ট্ৰেটৰ অন ছ'চিঅ' ইকনমিক ডেভেলপমেণ্ট ইন আসাম। নেক্সট লেংগুৱেজত লাগিব অবজেক্টিভছ অফ লেংগুৱেজ লাৰ্ণিং, ইম্পৰ্টেঞ্চ অফ লেংগুৱেজ লাৰ্ণিং, এপ্লিকেশ্যন অফ ৱেচেজ এণ্ড আইডমছ, 4 নম্বৰত লাগিব স্কিল অফ লেংগুৱেজ লাৰ্ণিং, মেথডছ অফ লেংগুৱেজ টিচিং, ডিফাৰেঞ্চ বিটুইন হোম লেংগুৱেজ এণ্ড মাদাৰ লেংগুৱেজ, মাদাৰ টং। নেক্সট ছাফিক্স, প্ৰিফিক্স, জেণ্ডাৰ, কগুলেচেঞ্চ অফ টু ৱৰ্ডছ একৰ্ডিং টু ৰুলছ অফ গ্ৰামাৰ, দ্য ফাৰ্ষ্ট এণ্ড নাম্বাৰ, আৰ্ট এণ্ড ইটছ ষ্ট্ৰাকচাৰ, কনজিউমাৰ প্ৰটেকশ্যন এণ্ড ৰাইট। নেক্সট ৰুল অফ ফাইনেন্সিয়েল ইনষ্টিটিউশ্যন ইন ছ'চিঅ' ইকনমিক ডেভেলপমেণ্ট অফ দ্য ছ'চাইটি, ট্ৰান্সপৰ্ট এণ্ড কমিউনিকেশ্যন।